নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই হ'ব ঘোষণা কৰিলে মন্ত্ৰী সিংহালে। 26 লাখ মহিলাক 12,500 কোটি টকাৰ ঋণ ৰেহাইৰ তৎপৰতা চৰকাৰৰ। কিন্তু বন্ধুসকল, সকলো মহিলাৰ ঋণ মাফ নহ'ব। কোনসকল মহিলাই ৰেহাই পাব এই মাইক্ৰ' ফাইনেন্সৰ ঋণ, সম্পূৰ্ণ লিষ্ট আপোনালোকক এই ভিডিঅ'টোত দেখুৱাবলৈ যত্ন কৰিছো। আহক বন্ধুসকল, এই তথ্যখিনি আমি জানি লওঁ। মাইক্ৰ' ফাইনেন্সৰ ঋণ মন্ত্ৰী সিংহালৰ ঘোষণা। 26 লাখ মহিলাক 12,500 কোটি টকাৰ ঋণ ৰেহাইৰ তৎপৰতা চৰকাৰৰ। ইয়াতে চাওক কোনসকল মহিলাই এই ঋণ ৰেহাই পাব। 40টা ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান, ক্ষুদ্ৰ বেংক আদিয়ে দিছিল ঋণ। যোৱা বছৰ 31 ডিচেম্বৰৰ পূৰ্বে ঋণ লোৱাসকলেহে পাব ৰেহাই। বাৰ্ষিক আয় 1 লাখৰ ওপৰৰ পৰিয়ালে নাপায় ৰেহাই। চাৰিচকীয়া বাহন থাকিলেও নেপাব। এটা পৰিয়ালত এজনতকৈ অধিক ঋণ লোৱা সদস্য থাকিলেও ৰেহাই নাপাব। ৰিজাৰ্ভ বেংকৰ গাইডলাইন উলংঘা কৰি কৰা বিত্তীয় প্ৰতিষ্ঠানৰ ঋণো গ্ৰাহ্য নহ'ব। 2টাতকৈ অধিক বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ ল'লেও নহ'ব। গাইডলাইন উলংঘা কৰা বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে ল'ব আইনগত ব্যৱস্থা। কিমান টকা পৰ্যন্ত ৰেহাই দিব বিবেচনা কৰি থকা হৈছে? আহক বন্ধুসকল, ডিটেইলছ আমি জানি লওঁ। এতিয়া যোৱা নিৰ্বাচনত দিয়া প্ৰতিশ্ৰুতি অনুসৰি আৰু মুখ্যমন্ত্ৰীৰ ঘোষণা মৰ্মে ৰাজ্য চৰকাৰে গ্ৰামাঞ্চলৰ মহিলাসকলে লোৱা ক্ষুদ্ৰ ঋণৰ ঋণ ধন ৰেহাই দিয়াৰ বাবে আলোচনা বিলোচনা অব্যাহত ৰাখিছে। ঋণ ৰেহাইৰ বিষয়টো আলোচনাৰ বাবে গঠিত কমিটিখনৰ অধ্যক্ষ মন্ত্ৰী অশোক সিংহালে আজি এখন সংবাদমেলত ঘোষণা কৰা মতে, যোৱা বৰ্ষৰ 31 ডিচেম্বৰৰ পূৰ্বে ঋণ গ্ৰহণকাৰী মহিলাসকলেহে ৰাজ্য চৰকাৰৰ এই আঁচনিখনে সামৰি ল'ব। অৱশ্যে এই সময়ছোৱাৰ ভিতৰত দীৰ্ঘদিন ঋণৰ কিস্তি পৰিশোধ নকৰাকৈ থকাসকলক আঁচনিখনৰ আওতাৰ বাহিৰত ৰখা হ'ব। আনহাতে যিবোৰ পৰিয়ালৰ বাৰ্ষিক আয় 1 লাখৰ ওপৰত, সেই পৰিয়ালৰ কোনো সদস্যৰ ঋণৰ দায়িত্ব চৰকাৰে লোৱাৰ পৰা বিৰত থাকিব। একেদৰে আয়কৰ পৰিশোধ কৰা পৰিয়ালৰ সদস্যও আঁচনিখনৰ সুবিধা নাপাব। চাৰিচকীয়া বাহন থকা পৰিয়ালৰ লোককো আঁচনিখনৰ বাহিৰত ৰখা হ'ব। তদুপৰি কোনো পৰিয়ালত এজনতকৈ অধিক ঋণ লোৱা সদস্য থাকিলেও সেই আঁচনিখনৰ সুবিধা নাপাব। মন্ত্ৰীগৰাকীয়ে লগতে জানিবলৈ দিয়ে যে যিবোৰ বিত্তীয় প্ৰতিষ্ঠানে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গাইডলাইন উলংঘা কৰি ক্ষুদ্ৰ ঋণ দিছিল, সেইবোৰ ঋণক ৰাজ্য চৰকাৰে বেয়া ঋণ হিচাপে বিবেচনা কৰিছে আৰু সেইবিলাকৰ দায়িত্ব চৰকাৰৰ লোৱাৰ প্ৰশ্ন নুঠে। 2টাতকৈ অধিক বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা ঋণকো বেয়া ঋণ বুলি ঘোষণা কৰি গণ্য কৰা হ'ব। এগৰাকী মহিলাই এটা আত্মসহায়ক গোটতকৈ বেছি গোটৰ সদস্য হৈ লোৱা ঋণকো গ্ৰাহ্য কৰা নহ'ব। মন্ত্ৰীগৰাকীৰ মতে ঋণ ৰেহাইৰ বেলিকা ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠানসমূহে ৰিজাৰ্ভ বেংকৰ নীতি নিৰ্দেশনা পালন কৰা নকৰাৰ বিষয়টো পৰীক্ষা নিৰীক্ষা কৰা হ'ব আৰু নীতি নিয়ম উলংঘা কৰা বিত্তীয় প্ৰতিষ্ঠানৰ ওপৰত আইনগত ব্যৱস্থা লোৱা হ'ব। তেওঁ কয় যে গাইডলাইন উলংঘা কৰি ঋণ দিয়াৰ বাবে ঋণ লোৱা মহিলাগৰাকী জগৰীয়া নহয়, বৰং ইয়াৰ বাবে দায়বদ্ধ বিত্তীয় প্ৰতিষ্ঠানবোৰ। সেয়ে তেনে বিত্তীয় প্ৰতিষ্ঠানবোৰৰ ওপৰত চৰকাৰে আইনগত ব্যৱস্থা ল'ব। উল্লেখযোগ্য যে কিমান টকা পৰ্যন্ত ঋণ ৰেহাইৰ দায়িত্ব চৰকাৰে ল'ব সেয়া বিচাৰ বিবেচনা কৰি থকা বুলিও মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। আঁচনিখনৰ পৰা কিমান মহিলা উপকৃত হ'ব সেয়া এতিয়াও ঠিৰাং হোৱা নাই যদিও যিমান পাৰি গ্ৰামাঞ্চলত দৰিদ্ৰ মহিলাসকলক সকাহ দিয়াৰ চেষ্টা অব্যাহত থাকিব বুলি দোহাৰি তেওঁ কয় যে মূলতঃ এই আঁচনিখনৰ জৰিয়তে 5, 10, 12 হাজাৰ টকাৰ ঋণগ্ৰস্ত হৈ থকা দুখীয়া মহিলাসকলক সামৰি লোৱাৰ প্ৰয়োগ কৰা হ'ব। কমিটিখনৰ হাতত অহা তথ্যমতে ৰাজ্যখনত 26 লাখ মহিলাই 33টা ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান, 3টা বেংক আৰু 4টা ক্ষুদ্ৰ বেংকৰ অধীনত লোৱা ঋণৰ পৰিমাণ হৈছে 12,500 কোটি টকা। তেওঁলোকৰ বিপৰীতে থকা বেংক একাউণ্টৰ সংখ্যা হৈছে 45 লাখ। মন্ত্ৰীগৰাকীয়ে দাখিল কৰা তথ্যমতে 25,000 টকাৰ তলত ঋণ লোৱা গ্ৰাহকৰ সংখ্যা 10,92,000ৰ বিপৰীতে পৰিশোধ কৰিবলৈ থকা ঋণৰ পৰিমাণ 1,34,334 কোটি। 25,000 টকাৰ পৰা 50,000 টকা ঋণ লোৱা গ্ৰাহকৰ সংখ্যা 6,89,000গৰাকী, 6,89,000গৰাকী আৰু ঋণৰ পৰিমাণ 2,456 কোটি। আনহাতে 50,000 টকাৰ পৰা 1 লাখ টকাৰ ঋণ লোৱা মহিলাৰ সংখ্যা প্ৰায় 5,58,000গৰাকী আৰু ঋণৰ পৰিমাণ 3,87,087গৰাকী। 1 লাখ টকাৰ ওপৰত ঋণ লোৱা মহিলাৰ সংখ্যা 1,69,000গৰাকী আৰু ঋণৰ পৰিমাণ 1,398 কোটি। ইয়াৰে এটা প্ৰতিষ্ঠানৰ পৰা 19 লাখ মহিলাই, 2টা প্ৰতিষ্ঠানৰ পৰা 5,08,000 মহিলাই,
তিনিটা প্রতিষ্ঠানৰ পৰা 8,54,000 গৰাকী মহিলাই আৰু তিনিটাতকৈ অধিক প্ৰতিষ্ঠানৰ পৰা 60,000 মহিলাই এই 12,500 কোটি টকাৰ ঋণ লোৱা বুলি মন্ত্ৰীজনে সদৰি কৰে। তো বন্ধুসকল, ইয়াতে আপোনালোকে গম পাইছে স্পষ্ট যিসকল মহিলাৰ ঋণ ৰেহাই নহ'ব, কোনসকল মহিলাৰ ঋণ ৰেহাই নহ'ব আপোনালোকে গম পাইছে। ইয়াৰ পিছতো যদি আপোনালোকৰ মাইক্ৰ'ফাইনেন্স কিস্তি সংক্ৰান্তত এই ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকে, কিবা বুজিবলৈ বাকী থাকে, আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে। মই আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিবলৈ যথেষ্ট চেষ্টা কৰিম। আজিলৈ এৰিছোঁ, ধন্যবাদ।